টংলা ৰেল ষ্টেচনত টিকেট নাপায় যাত্ৰী আৰু ৰেলৱে কৰ্মচাৰীৰ মাজত উত্তপ্ত পৰিস্থিতি। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। যাব লাগে, এতিয়ালৈকে অহাই নাই মানুহজন। টাইম হৈ গ'ল, চাওকচোন ইমান লাইন ধৰি আছে, টিকেট নাপালেতো হেৰি কৰিব ন, টিকেটবিলাকে মানুহ চিনাই কেনে টিকেট আনিব। ক'ত যাব, ইয়াততো কাউণ্টাৰত মানুহ নাই, মানুহ নাই, তেহাৰ সময় হৈছে। ক'ত যাব আপোনালোকে? মই ওদালগুৰি যাব লাগে। টিকেট পোৱা নাই? টিকেট এতিয়ালৈ পোৱা নাই, দুটা কাউণ্টাৰ আছে, এটা কাউণ্টাৰতহে মানুহ আছে। বাকী আমি আৰু ক'ব গৈছোঁ যেতিয়া আৰু আৰু উল্টাহে দমহে দিছে। ট্ৰেইনটো অহাৰ সময় হৈছে? হয়, ট্ৰেইন অহাৰ সময় হৈছে, ট্ৰেইন অহাৰ সময় হৈছে। টিকেট নাকাটিলে ফাইন ল'ব? নাই, টিকেট নাকাটিলে ফাইন ল'ব, ফাইন ল'ব, কালিও ফাইন কৰাইছিল, যোৱাকালিও এনেকৈ আহিছিলে, যোৱাকালিও এনেকুৱাই আছে। এই দুটা কাউণ্টাৰ মানুহ এনেকুৱা, আমি কিবা ক'ব গ'লে আৰু উল্টা দমহে দিয়ে। টিকেট নাকাটিলেতো ফাইন ল'ব, ফাইন ল'ব, এনেকুৱা অৱস্থা তেনেকুৱা সদায় হয় নেকি? সদায় হয়।